নাই পুরখম বাখিল মই মরম জাসিলু অসমৰ এখন টান হৈ রচনা ৰছিলু মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলু অসমীয়া আমি চাও জয় আৰু অসম হেল্লো ভুজলি গ্যান্স আকো আজি আপোনালোকৰ কাৰণে এটা নতুন মজা প্ৰেংক কৰি দিছো আৰু প্ৰেংকটো আমি গুৱাহাটীত শ্বুট কৰিছিলোঁ এতিয়া আপোনালোকে গম পাই পৰিছে নেকি মানে বেয়া চলি আছে সেই পৰিস্থিতিৰ কাৰণে আমি আগৰ ভিডিঅ'টোকে আকৌ এডিট কৰি পেলাই দিছোঁ আপোনালোকে চব কেনেকুৱা বা কমেণ্টত জনাব আৰু এইটো নামটো কি হয় অভিষেক কোন হয় মালিগাঁও বুঝলা কোন নামটো কি উজ্জ্বল কিয় এছকাল চেছকাল কৰিছা নেকি ক'ৰবাত হা জেং চেং কৈছোন ৰেং জেং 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 নহয় ক'ত কৰিছা নি জেং দেখাতো তেনেকুৱা লাগিছে জেং চেং কৰা মানে হয় নেকি জেং চেং কৰোঁ নি মানে মোৰ মানে কি হ'ল মানে বন্ধু চন্ধু পাম নি বন্ধু ইয়াতে অঁ ইয়াতে নাপায় কিমান টকা লাগিব বন্ধু ইয়াতে পায় নাই দেখাতো পুৰা জেং জেং লাগিছে না তোক তোক মানে পুৰা জেং জেং লাগিছে ঠিক আছে কিন্তু মোৰ বন্ধুকেইটা লাগে আপোনালোকে ভাবিব পাৰে যে সৰু সৰু বাচ্ছাকেইটাক বিপ্ৰণ দাই কিয় পইচা নিদিলে তেওঁলোকে অলৰেডি আমাৰ পৰা পইচা এবাৰ বিচাৰিছিল আমি তেওঁলোকক পইচা দিলোঁ আৰু আপোনালোকে মালিগাঁৱলৈ আহিলে গম পাব তেওঁলোকে বহুত মানে মানুহক পৰা তেনেকৈ খোজা মানুহৰ পৰা আকৌ খোজে তো সেইটো কাৰণে আপোনালোকে কোনো যাতে ভুল নাভাবে থেংক ইউ আৰু এইডোখৰ এটা কথা কওঁ আপোনালোকে বহুতে শ্বপিং কৰে যেনেকৈ ধৰক মিন্ত্ৰা এমেজন ফ্লিপকাৰ্ট আদিৰ পৰা আপোনালোকে বহুতে শ্বপিং কৰে আৰু শ্বপিঙৰ কৰাৰ পিছত আপোনালোকৰতো একো লাভ নহয় কিন্তু এটা এপ হৈছে কেচকাৰো কেচকাৰো বুলি কয় এপটো আৰু আপোনালোকে যদি তাৰ পৰা গৈ ধৰক অনলাইন ৰিচাৰ্চ আৰু আপোনালোকে যদি শ্বপিং কৰে তাৰ পৰা কেচবেক পাব পাৰে আৰু ইয়াৰ আটাইতকৈ ভাল কথাটো হৈছে যে কেচকাৰোৰ ফাউণ্ডাৰ হৈছে মিষ্টাৰ ৰতন দাদা মিষ্টাৰ ৰতন দাদাকতো আপোনালোকে সকলোৱে জানেই আৰু আপোনালোকে ইয়াৰ পৰা যোনটো কেচবেক পাব সেই কেচবেকটো লগালগ আপোনালোকৰ বেংকলৈ ট্ৰেঞ্চফাৰ কৰিব পাৰিব ইমান এটা বেয়া সময়ত ইমান এটা বেয়া চিটুৱেশ্যনত যদি আপোনালোকে ঘৰত বহিয়ে দুটকা ইনকাম কৰিব পাৰে সকলোৰে কাৰণে ভাল আৰু এই এপটো ইউজ কৰিবৰ কাৰণে মাত্ৰ দুটা ষ্টেপ জনাৰ বহুত দৰকাৰ দুটা ষ্টেপ মই আপোনালোকক দেখুৱাই দিছোঁ চব এই এপটো বৰ্তমান প্লে ষ্ট'ৰ আৰু এপ ষ্ট'ৰ দুয়োটাতে এভেইলেবল আছে আপোনালোকে গৈ পেলাই তাৰ পৰা ডাউনলোড কৰিব পাৰে আৰু যদি আপোনালোকে মোৰ হেচটেগ গুড 25 গুড 25 যদি ইউজ কৰে লগালগ আপোনালোকে এডিচনেল 25 ৰুপিজ আপোনালোকৰ একাউণ্টত লগালগ জমা হৈ যাব কেচকাৰোত বৰ্তমান 1500তকৈ বেছি ৰিটেইলাৰ আছে আৰু আপোনালোকে এতিয়া চাব পাৰে হোম পেজত অফাৰ চলি আছে যেনেকৈ ধৰক ফ্লিপকাৰ্ট এমেজন মিন্ত্ৰা আদিত অফাৰ চলি আছে ধৰি লওক মই এতিয়া এমেজনৰ পৰা কিবা এটা কিনিম তাৰ কাৰণে চাৰ্চ কৰিব লাগিব এমেজন আৰু এমেজনত গৈ পেলাই আপোনালোকে যেতিয়া দেখিব অৰেঞ্জ বটন এটা থাকিব অৰেঞ্জ বটনটো টিপি দিয়াৰ পিছত ধৰক বস্তুটো প্ৰডাক্ট কাৰ্ডত এড হৈ যাব নাইবা আপোনালোকে যেতিয়া কেছ অন ডেলিভাৰী কৰিব নাইবা অনলাইন অলৰেডি তাৰ বস্তুটোৰ পে'মেণ্টটো অলৰেডি কৰি দিব কৰি দিয়াৰ পাছত যেতিয়া মানে আপোনাৰ অৰ্ডাৰটো প্লেচ হৈ যাব অৰ্ডাৰ প্লেচ হোৱাৰ পিছত আপোনাৰ এঘণ্টাৰ ভিতৰত আপোনাৰ যোনটো কেচবেক সেই কেচবেকটো আপোনাৰ বেংক একাউণ্টত লগালগ ট্ৰেঞ্চফাৰ হৈ যাব আৰু আৰু আপোনালোকে মাই আৰ্ণ ছেকশ্যনত গৈ পেলাই আপোনালোকে নিজৰ ৰিৱাৰ্ড আৰু কেচবেকবিলাক চাব পাৰিব তো তেতিয়াহ'লে কিয় কাৰণে দেৰি কৰি আছে ডেছক্ৰিপশ্যনৰ লিংক আছে ডাউনলোড কৰক আৰু ভিডিঅ'টো লাষ্টলৈকে চাওক থেংক ইউ লাভ ইউ অল কিমান লাগিব কোৱা পইচা কিমান লাগিব কোৱা মোক লাগে বে মই কেনেকৈ কম ক'ত পাৰি দেখাততো জেঙে লাগিছে বে তোক মাৰ্ডাৰ চাৰ্ডাৰ কৰ নি মাৰপিট কৰ বে সেইবিলাক নকৰো মাৰপিট মাৰপিট দেখাততো তেনেকুৱা লাগিছে তই মাৰপিটে কৰ গেলা মানুহক খুব পিতত মাৰিবি নি মোক মাৰ না নাই চা মোৰ আজি বহুত মাৰিব মন গৈ আছে কিন্তু মই মাৰি দিম তোক চিধা কথা কৈছোঁ দেই মই কৈছোঁ ইয়াক মাৰপিট কৰ নি মই কৈছোঁ মোক মাৰিব কৈছোঁ ইয়াক বুজিলি কৈছে নামাৰো কৈছে তই মাৰি দে মোক নহ'লে বন্দুক ক'ত মাৰিম যে বন্দুক নালাগে সুধা হাতে আমাৰ এইটো আছে না এইটো পুলিচ থানা তাতে পাই যাব বন্ধু নাই বন্ধুক দিবি নি তই ফাইনেলকৈ কৈ দে মোক নাই পইচা যিমান লাগে সিমান দি দিম কিমান লাগে 20,000-30,000 এতিয়াই দি দিম লাগে নি নাই বন্ধুক নাই আনি দিব পাৰিবি নে মোৰ নম্বৰটো লৈ ল তহঁতি মোক পিছত ফোন কৰিবি নম্বৰ ল নাই যেনে তেনে যোগাৰ কৰি দিব লাগিব নম্বৰটো লৈ ল নাম্বাৰটো লৈ ল কি হ'ল কি হ'ল বন্ধুকটো লাগিব আপ পেজানতে হম কোনে না কোন আমি আপ কোনে পেজানতে মই চিনি না পাও চিনি না পাও কিন্তু ইয়া পে দুসরা ডিলিং কর রে ইয়া পে সিধা লিখে যায় আদন্দা বন্ধু হতে না ভিডিও সবাই কথাটা বলে ফেলা তোমার নাম কি রাহুল হ্যাঁ রাহুল মাসন খোলা কোন আবনি নয় রে খোলা না কোরা কোরা
Aju, hah? Aju. Iya, kau punya sah. Pandu. Pandu. Mana tuh nama tuh kira? Rahul. Rahul lekan nih. Das Das. Das lika. Right. Kumia. Kau kelas apa? First sem. First sem. Jadi sembilan puluh lima. Soalnya jenis satu malam kelas apa? Nah, tempat kayak bis dangwa itu. Dan guys tuh gimana? Mau jangan tuh misalnya istilahnya. Hah nih? Aku prank kau ini juga. Nah, aku abah punil lah. Kenapa prank? Kenapa? Kau dari kokis. Nama jual cuci sembilan puluh soalnya siapa? Nah, kita polis tuh. Prank kau ini segombang itu. Juga istilahnya. Punil itu apa bro? Prank seng mesin apa? Tiga sih. Kau prank mau nazaru? Main kau satu hul. Jukai silan, naik jukai itu kau idle mau kain lele. Mau beli kayak kuda naik rumah. Naik jukai. Aisyah gel. Mungkin foto apa kau esok lagi niat? Mau kota. Itu tuh kota. Mau tuh mah kudisu answer itu dibawa lagi kamu. Naik jukai. Mungkin jaga girlfriendnya kau le. Mau tuh sini napa tuh girlfriendnya pas sini napa tuh kar. Kota kau esok. Kau beli kau esok? Tumar. Respect kau kota apa di bare? Mau kan tuh malah respect kau deh kota apa dia esok? Jeng tu mau koi bazar, macam mana? Muna masih guna dit. Bisa tu? Juntuh disu, itu sidah sidih jawab dia malah. Jukai sa? Nenai juga. Nenai. Sure. Masih ni apa? Tiga saya, aku nai. Kalo next time tu dia kena bayar kira gombal no. Ya ada rukit lagi mau kat rumah bisa. Dah kau tahu. Lila no. Nombor lalu? Mu nombor lalu. Malu kecil. Aduh. Cepat ke? Siapa sih? Abu. Berapa kaca? Lagi apa nama dia? Berapa ya? Berapa? Mu girlfriend naya. Tapi saat kelas kisah na girlfriend naya. Jadi kita kau dia kebaya kata abu. Ba. Kenal na last kotara mana kenal? Penguin sih. Kompas tu baru. Kenapa tu kau ada sesuatu? Ada di dalam ini. Okay, dia soal ini apa penguin kau pernah kenal kompas jawab ada. Oh, na, channel tu nama bukan kita. Video.